নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল স্বাগতম জনাইছো এটা অন্যতম ভিডিঅলৈ এই ভিডিঅটোত আমি লাষ্ট ক্লাছত যেটো মেটেল নন মেটেল বা ধাতু অধাতু চেপ্টাৰত পঢ়ি আছিলো তাৰ এমসিকিউ কোৱেশ্চন কন্টিনিউ কৰিম 19 নম্বৰলৈ কৈ থৈছিলো এতিয়া 20 নম্বৰ পৰা আৰম্ভ কৰিম সো ইম্পৰ্টেন্ট হয় মেগনেছিয়াম এণ্ড মেংগানিজৰ বাহিৰে তলৰ কোনটো এচিডৰ সৈতে বিক্ৰিয়া কৰিলে হাইড্ৰোজেন গেছ উদ্ভৱ নহয় except for magnesium and manganese metals reacting with which of the following acids do not produce hydrogen gas ইয়াত কাহিনীটা আছে আমি যদি কিতাপখন তোমালকে থ্ৰু ৰিডিং কৰিছা মানে যদি এফালৰ পঢ়ি গৈছা তেতিয়া হলে পাইছা যে নাইট্ৰিক এসিড অপচনটো আনসাৰটো ডাইৰেক্ট ডি হ'ব কিন্তু কথাটো কেলে হয় মই সেইটো বুজাই দিব বিচাৰিছো নাইট্ৰিক এসিডৰ লগত যদি ৰিঅ্যাকশন কৰে মেগনেছিয়াম আৰু মেংগানিজ এইগুটা বাদ দি প্লাই দেই বাকি যি কোনো মেটেলে যেতিয়া ৰিঅ্যাকশন কৰে when metal except magnesium and manganese react with nitric acid they do not produce hydrogen gas generally কি হয় যেতিয়া মেটেলে এসিডৰ লগত ৰিঅ্যাকশন কৰে যি কোনো এসিডৰ লগত ৰিঅ্যাকশন কৰে তেতিয়া হলে হাইড্ৰোজেন গ্যাস ইভলভ হয় বাট এনেকুৱা এটা এসিড আছে which is nitric acid যেটো নাইট্ৰিক এসিড হয় হি কিন্তু হে হাইড্ৰোজেন গ্যাসটো ইভলভ হ'বলৈ নিদিয়ে চকুত আমাৰ ধৰা নপৰে যে হাইড্ৰোজেন গ্যাস ওলাইছে নে নাই ওলোৱা তাৰ কাৰণটো কি কাৰণটো হৈছে HNO3 হৈছে এটা গুড কি ৰিডিউসিং এজেন্ট তাৰমানে যেটো হাইড্ৰোজেন অক্সিডাইজিং এজেন্ট যেটো হাইড্ৰোজেন আছে হাইড্ৰোজেন ইভলভ হৈছে হে হাইড্ৰোজেনটোক নাইট্ৰিক এসিডে অক্সিজেন সাপ্লাই কৰি কি বনাই দিয়ে ওয়াটাৰ বনাই দিয়ে হাইড্ৰোজেন গ্যাস যেটো ইভলভ হৈছে ওকে হৈছে কিন্তু হে হাইড্ৰোজেন গ্যাস হিচাপে নোপোৱা নাইট্ৰিক এসিডে কি কৰিব অক্সিজেন সাপ্লাই কৰিব হি গৈ প্লাই কি বনাই দিব ওয়াটাৰ বনাই দিব দ্যাট মিন্স নাইট্ৰিক এসিডটো কি হিচাপে কাম কৰিলে জাৰক পদাৰ্থ অক্সিডাইজিং এজেন্ট তাৰমানে কাবা অক্সিডেশন হোৱাত সহায় কৰিছে হেতু কাৰণে হাইড্ৰোজেন গ্যাসটো কি হলে গুজ যায় লগালগ ওয়াটাৰলে গুজ যায় গতিকে ইয়াৰ কাৰেক্ট অপচনটো কি নাইট্ৰিক এসিড ৰিজনটো কি কলো নাইট্ৰিক এসিড ইজ এ গুড অক্সিডাইজিং এজেন্ট হল হেতু অপচনটো কি হল তোমালকে কি লিখি থৈবা ডি যদি কোৱেশ্চনো আহে কাৰণ দি প্লাই তেতিয়া লিখি দিবা তাৰ পিছত কৈছে যে তলৰ কোনটো জোৰৰ ধাতুৱে লঘু ইন্টিগ্ৰেশন হাইড্ৰোজেন উৎপন্ন কৰে মেটেলস অফ হুইচ অফ দা ফলোইং পেয়াৰ্স ৰিঅ্যাক্ট উইথ ভেৰি ডাইলিউটেড নাইট্ৰিক এসিড টু প্ৰডিউস হাইড্ৰোজেন গ্যাস এটো মেগনেছিয়াম এণ্ড মেংগানিজ এই কোৱেশ্চনটোৰে এবাৰ কোৱেশ্চন হিচাপে দিছিলে এবাৰ তাৰ আনসাৰটো আছে মেগনেছিয়াম আৰু মেংগানিজে যদি ৰিঅ্যাকশন কৰোৱা তেতিয়া হলে নাইট্ৰিক এসিডৰ লগত হাইড্ৰোজেন গ্যাস উৎপন্ন কৰিব প্ৰডিউস কৰিব বাকিখিনি নকৰে কারেক্ট সমান কি পি তাৰ পিছতে এটা সিরিজ দিয়া আছে 22 নম্বৰ কোৱেশ্চনটোত তাৰ কারেক্ট ৰিঅ্যাক্টিভিটি অৰ্ডাৰটো লাগে সো কারেক্ট ৰিঅ্যাক্টিভিটি অৰ্ডাৰটো মনত আছে নে লিথিয়াম সোডিয়াম পটাছিয়াম আহিব তাৰ পিছত সোডিয়াম মেগনেছিয়াম এলুমিনিয়াম জিংক আইৰন এনেকৈ আছিল তাৰ পিছত এফলে লাষ্টত এফলে কপাৰ আছিল এটা আমাক যিকিটা দিছে সেইকিটা চাও দেই আমাক সোডিয়াম আছে ইয়াত সোডিয়ামটো সবতকে ওপৰত আছে ওকে সোডিয়াম টপৰ আছে কপাৰটো একদম লাষ্টত থাকিব লাগিব হা কপাৰ লাষ্টত সোডিয়াম ওপৰ এটো অপচন হ'বই নেকি সকে আৰু চাই ল'ব লাগিব আৰু তাৰ পিছতে আৰু কি দিছে মেগনেছিয়াম এটো আছে এলুমিনিয়াম তাৰ পিছত আমি সোডিয়াম মেগনেছিয়াম এলুমিনিয়াম কপাৰ অপচন নম্বৰ এটো সোডিয়াম মেগনেছিয়াম এলুমিনিয়াম কপাৰ অপচন নম্বৰ ডি টো গতিকে তাৰ কাৰণে আমি কি জানিব লাগিব মেটেল ৰিঅ্যাক্টিভিটি সিৰিজটো গম পাব লাগিব মেটেল ৰিঅ্যাক্টিভিটি সিৰিজটো তোমালোকে গম পালে এটো কোৱেশ্চন আনসাৰ কৰিব পাৰিবা গতিকে বস্তুবোৰ অকমান বিশ্লেষণ কৰিব লাগিব তাৰ পিছত তলৰ কোনটোৱে মেগনেছিয়াম ক্লোৰাইডক শুদ্ধভাৱে ৰিপ্ৰেজেন্ট কৰিছে which of the following correctly represents magnesium chloride কোনটোৱে মেগনেছিয়াম ক্লোৰাইডক কাৰেক্টলি ৰিপ্ৰেজেন্ট কৰিছে ইয়াত আমি যদি চাও এটোটো নহয় কাৰণ ইয়াত ক্লোৰিনৰ চাৰ্জ ইয়াত এটা আছে এটা ক্লোৰিন নহয় MgCl2 বুলি ক'লে দুটা হয় নে তো এটোটো নহয় কারেক্ট অপশন হ'ব এটো মেগনেছিয়াম 2+ আছে আৰু 2Cl- আছে গতিকে কারেক্ট অপশনটো হ'ব কি কারেক্ট অপশনটো হ'ব সি নেক্সট কোৱেশ্চন চাম 24th নম্বৰ কোৱেশ্চনটো মেগনেছিয়াম এণ্ড মেংগানিজৰ বাহিৰে আন ধাতুৱে লঘু হাইড্ৰোজেন বিক্ৰিয়া কৰি তলৰ কোনটো উৎপন্ন নহয় কোনটো হাইড্ৰোজেন এমাত্ৰ এটো অপচনীয় কোৱেশ্চনটোৰ লগত ৰিলেট হৈ থকা কোৱেশ্চন হাইড্ৰোজেন গেছ গতিকে অপচন নম্বৰ কি হ'ব বি হ'ব নেক্সট চাম oxides of metal X, Y, Z are reduced to corresponding metals by using carbon, applying heat and using electricity respectively. Correct order. X ধাতুৱে মানে এটা ধাতু আছে X এই ধাতুটোৱে Xৰ অক্সাইডৰ কাৰ্বনৰ দ্বাৰা Xৰ অক্সাইড অক্সিজেনৰ লগত যেতিয়া বন্ড ফৰ্ম কৰি থাকিব তেতিয়া হলে তাক কিহৰ দ্বাৰা আমি ৰিডিউস কৰিব পাৰো বাই কাৰ্বন এডিং কাৰ্বন যোগ কৰিলে হেতু কি হ'ব ৰিডিউস হৈ যাব মানে অক্সিজেনটো আঁতৰি গুচি যাব হেতু ৰিডিউস কৰা বা আঁতৰি যোৱা হয় নে কাৰ্বনে যেতিয়া অক্সিজেনটো আঁতৰাই লৈ আহিব হেতু ৰিডাকশন বুলি কয় বা বিজাৰণ হোৱা বুলি কয় y কি কৰিব লাগে y যেটো অক্সাইড আছে y অক্সাইডক তাপ দিলে হৈ যায় হিট দিলে হৈ যায় জাস্ট আৰু z ৰ কি আছে z2 যেটো অক্সিজেন আছে z ৰ অক্সিজেনৰ লগত কি কৰিব লাগিব
ইলেক্ট্ৰিচিটি সাপ্লাই কৰিলেহে হ'ব ইলেক্ট্ৰিচিটি সাপ্লাই কৰিলেহে এই অক্সিজেনটো আঁতৰি যাব তেতিয়াহ'লে সবতকৈ বেছি ৰিয়েক্টিভ কোনটো এইটোৰ কাৰেক্ট অৰ্ডাৰটো লিখিব লাগে চোৱা ইলেক্ট্ৰিচিটি আমি কেতিয়া ইউজ কৰোঁ যেতিয়া হাইলি মেটেল ৰিয়েক্টিভ মেটেল হয় তেতিয়াহ'লে আমি তাত ইলেক্ট্ৰিচিটি ইউজ কৰোঁ তেতিয়াহ'লে জেডটো সবতকৈ আগত আহিব জেড থকা অপশ্যন কি আছে জেড থকা অপশ্যন আমি চোৱা এইকেইটাতো নহয় দেখিলে এনেকৈ এলিমিনেট কৰি যাবা জেড থকা অপশ্যন এইটো আছে এতিয়া এইটাৰ ভিতৰত কোনটো কাৰেক্ট নেক্সট চাব লাগিব আমি জাষ্ট হিট দিলে একেবাৰে হিট দিলে আঁতৰি গৈছে অক্সিজেন তাৰমানে একেবাৰে এইটো লো ৰিয়েক্টিভ গতিকে এইটো আহি যাব এক্স ৱাইটো সবতকৈ লাষ্টত আহিব ৱাইটো লাষ্টত অহা এইটো অপশ্যন আছে তো অপশ্যন নম্বৰ কোনটো কাৰেক্ট হ'ল অপশ্যন নম্বৰ চি কাৰেক্ট হ'ল বুজি পালানে কথাটো এনেকৈ তোমালোকে ধুনীয়াকৈ কৰিব লাগিব কথাবোৰ কি কৈছোঁ সেইটো ইম্পৰ্টেণ্ট মানে কি কৈছোঁ সেইখিনি শুনি ল'বা ভালকৈ এনেই এইটো কাৰেক্ট অপশ্যন এনেই টিক দি গ'লে নহ'ব মানে বস্তুটো কেলৈ সেইটো হৈছে সেইটো ইম্পৰ্টেণ্ট কিছুমান ডাইৰেক্ট কুৱেশ্যন পাম সেইটো মই ইমান বুজিবলগীয়া একো নাই কিন্তু কিছুমানটো বুজিবলগীয়া আছে ন তলৰ কোনটো আকাৰৰ তাপজাৰণ কৰা হয় তাপজাৰণ কাক কয় বা কি বুলি কয় ৰ'ষ্টিং কাক কয় য'ত তুমি এভেইলেবল বহুত অক্সিজেন থাকিব তাত তুমি হিট কৰিব লাগিব মেটেলটোক অক্সিজেনৰ ইন প্ৰেজেঞ্চ অফ অক্সিজেন তুমি হিট কৰিব লাগিব মেটেল অ'টোক সেইটো কয় তাপজাৰণ এতিয়া তাপজাৰণ ইয়াত চাবা দেই য'ত অক্সিজেন আছে অলৰেডি সেইকেইটা আমি কেলৈ কৰিম অক্সিজেন নথকাটোহে কৰিম এইটো চোৱা কাৰ অক্সিজেন আছে ইয়াতো অক্সিজেন আছে ইয়াতো অক্সিজেন আছে অক্সিজেন নাই ক'ত HGSত মাৰ্কিউৰি অক্সাইডত তেতিয়াহ'লে আমি এই মাৰ্কিউৰি অক্সাইডটো অক্সিজেনৰ প্ৰেজেঞ্চত হিট দিলে তেতিয়াহ'লে কি হ'লে ফৰ্ম হ'ব মাৰ্কিউৰি অক্সাইডলৈ গুচি যাব মানে মাৰ্কিউৰি অক্সাইডলৈ আমাৰ নিব লাগে পঢ়িছিলা যে মাৰ্কিউৰি অক্সাইডলৈ নিলে ভাল আমাৰ সুবিধা হয় পিছত মেটেলটো পাবৰ কাৰণে তো আমি এইটো অপশ্যনটো হ'ব কি HGS হ'ল তে অপশ্যন কোনটো হ'ল কাৰেক্ট চি অপশ্যন চি ইজ কাৰেক্ট এতিয়া নেক্সট কুৱেশ্যন আহিব 27 তলৰ কোনটোৰ কি কৰোঁ আমি দগ্ধীকৰণ তাৰমানে অসমীয়া ইংৰাজীত কয় কেলচিনেশ্যন তলৰ কোনটোৰ ভিতৰত কেলচিনেশ্যন কৰা হ'ব এতিয়া কেলচিনেশ্যন য'ত মানে অক্সিজেন কমকৈ থাকে আৰু সাধাৰণতে সেইটো কি জিংকত কৰে এলুমিনিয়ামতকৈ আমি ইয়াত যদি চাওঁ অক্সিজেনৰ ছাপ্লাইটো ক'ত বেছি আছে জিংকত বেছি আছে গতিকে সেই কাৰেক্ট অপশ্যনটো কি হ'ব জিংক কাৰ্বনেট কাৰণ কেলৈ এইটোক আমি কি অক্সিজেন অলৰেডি বহুত আছে জিংক কাৰ্বনেটত গতিকে ইয়াত অক্সিজেন ছাপ্লাই কৰিব নালাগে অনলি হিট কৰিলে সেইটোকে কওঁ আমি কি দগ্ধীকৰণ বুলি কওঁ বা ইংৰাজীত কয় কেলচিনেশ্যন গতিকে ইয়াত অপশ্যনটো হৈছে জিংক কাৰ্বনেট ইয়াত অক্সিজেন এক্সট্ৰাকৈ দিব নালাগে অথনি যেনেকৈ দিছিলোঁ ইয়াত জাষ্ট হিট কৰিলে হ'ব ই জিংক অক্সাইডলৈ ৰূপান্তৰ হ'ব বা ফৰ্ম হ'ব গতিকে ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব জিংক কাৰ্বনেট তাৰমানে অপশ্যন নম্বৰ এ ইজ কাৰেক্ট 28 to some by electrolytic reduction which of the following corresponding metal is obtained electrolytic reduction ইয়াত চোৱা copper to low reactive metal iron to low aluminum to হেততকে বহুত highly reactive metal আৰু aluminumৰ অক্সিজেনটো আঁতৰাবৰ কাৰণে aluminumৰ পৰা Al2O3 পৰা এলুমিনিয়ামটো আঁতৰাবৰ কাৰণে আমি বেলেগ ৰিডিউচিং এজেণ্ট ইউজ কৰিলে নহ'ব ইয়াক কি কৰিম বিদ্যুৎ বিজাৰণ বা ইলেক্ট্ৰলাইটিক ৰিডাকশ্যন কৰিব লাগিব তেতিয়া সেই অক্সিজেনটো আঁতৰি পেলাই এলুমিনিয়াম মেটেলটো পাম বুজি পালা গতিকে সেইটো কাৰণে এইটো হৈছে হাইলি ৰিয়েক্টিভ মেটেল সেইটো কনচেপ্টৰ পৰা আহিছে ইয়াৰ অপশ্যন কাৰেক্ট অপশ্যনটো হ'ব কি অপশ্যন নম্বৰ এ নেক্সট কুৱেশ্যন কি কৈছে যে এলুমিনিয়ামে কাৰ লগত ৰিয়েকশ্যন কৰিব যে এলুমিনিয়াম ধাতুৱে পদাৰ্থ এক্সৰ লগত বিক্ৰিয়া কৰি এলুমিনিয়াম অক্সাইড গৰম কৰে এলুমিনিয়ামে এক্সৰ লগত ৰিয়েকশ্যন কৰি কি ফৰ্ম কৰিব এলুমিনিয়াম অক্সাইড ফৰ্ম কৰে Al2O3 আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে তাৰ বিপৰীতে কি ওয়াই লগত যদি ৰিয়েকশ্যন কৰে এলুমিনিয়াম ওয়াই লগত ৰিয়েকশ্যন কৰে তেতিয়াহ'লে অনলি কি ফৰ্ম হয় এলুমিনিয়াম অক্সাইড ফৰ্ম হয় তেতিয়াহ'লে এক্স আৰু ওয়াই কি হ'ব চোৱা ইয়াত কথাটো হ'ল পানীটো নহ'বই কাৰণ এলুমিনিয়াম হৈছে এনেকুৱা এটা মেটেল পানীৰ লগত ৰিয়েকশ্যন নকৰে পানীৰ লগত যদি ৰিয়েকশ্যন কৰিলেহেঁতেন তেতিয়াহ'লে তোমালোকে এলুমিনিয়াম ইউজে কৰিব নোৱাৰিলাহেঁতেন একো বনাবই নোৱাৰিলাহেঁতেন এলুমিনিয়ামৰ পাত্ৰত তেতিয়াহ'লে এলুমিনিয়ামৰ পানী এইকেইটা অপশ্যন কাটি দিয়া কাৰেক্ট কোনটো থাকিলে চি এলুমিনিয়ামে পানী নহয় তাৰ বাষ্পৰ লগতহে ৰিয়েকশ্যন কৰে আৰু এইফালে অক্সিজেনৰ লগত গতিকে এনেকৈ আমি ইজিলি উলিয়াব পাৰোঁ কিছুমান বস্তু নেক্সট কুৱেশ্যন আইৰণ ৰিয়েক্টছ উইথ ষ্টিম টু প্ৰডিউচ এটা কুৱেশ্যন নম্বৰ কোনটো 30 তে 30 নম্বৰ কুৱেশ্যনটোত হ'ব যে আইৰণে ষ্টিমৰ লগত ৰিয়েকশ্যন কৰি পেলাই এইটো আমি জানিব লাগিব Fe2O3 নহয় এইটো Fe3O4 গোটেই কাৰক অপশ্যন এইকেইটাও নহয় গোটেইকেইটা আইৰণ অক্সাইডৰ কিছুমান ফৰ্ম কিন্তু তাৰ ভিতৰত কাৰক কিছুমান কোনটো হ'ব Fe3O4 এইবোৰ ডাইৰেক্ট তোমালোকে কিতাপত পাইছাই কুৱেশ্যন তাৰপিছত চোৱা দ্য কালাৰ অফ কোটিং এণ্ড ছাবষ্টেঞ্চ প্ৰডিউচ ইট অন চিলভাৰ আৰ্টিকলছ এণ্ড অ'কে ৰূপৰ সামগ্ৰী উন্মুক্ত হৈ থাকিলে যিবোৰ চিলভাৰ হয় চিলভাৰ তুমি যিকোনো ইউজ কৰা তাত যদি বহুত দিন একো নকৰা বায়ুত থৈ দিয়া তেতিয়াহ'লে এয়াৰত ৰাখি দিয়া তেতিয়াহ'লে তাৰ কি হয় কালাৰ এটা বহে কোটিং এটা বহে এতিয়া কোটটো বা কালাৰটো কি ৰং এইটো ব্লেক আমি আগতো পাইছিলোঁ এইটো ব্লেক হয় এতিয়া ব্লেকটো কেলৈ হৈছে ব্লেকটো ফৰ্ম কেলৈ হৈছে পদাৰ্থটো কি যে ব্লেকটো যে হৈছে তাৰ কাৰণটো কি তাত কি তোমাৰ ফৰ্ম হৈছে সেইটো কি হয় গম পোৱা নে সেইটো হৈছে সিলভাৰ সালফাইড অপশ্যন নম্বৰ কি হ'ব ইয়াত সি হ'ব অপশ্যন নম্বৰ সি সিলভাৰ সালফাইড তাৰমানে একচুৱেলি সিলভাৰে কি কৰে বায়ুত এয়াৰত থকা সালফাৰৰ লগত ৰিয়েকশ্যন কৰি পেলাই সিলভাৰ সালফাইড গঠন কৰে আৰু সিলভাৰ সালফাইডৰ যিটো কালাৰ সেইটো ব্লেক কালাৰ হয়
হেতু কাৰণে বস্তুটোত কি বহিব ব্ল্যাক কালাৰ দেখিবা আৰু তাৰ কেমিক্যাল ফৰ্মুলা কি ব্ল্যাক কালাৰটোৰ সিলভাৰ সালফাইড HgS ওকে এটা হল ক্লিয়াৰ এটা নেক্সট কোৱেশ্চনটো হল 32 নম্বৰ কোৱেশ্চন 32 নম্বৰ কোৱেশ্চনটো কি কৈছে যে তলৰ কোনটো সৈতে বিক্ৰিয়া কৰি তামে মানে কপাৰে কেনেকুৱা তাৰ ব্ৰাউন যিখন সাৰফেস সেইখন সাৰফেস আঁতৰি পেলাই কি হয় গ্ৰীন হৈ যায় তেতিয়া এটো কিহৰ কাৰণে এটো আমি ডাইৰেক্টলি কিতাপত পাইছিলো যে খেমেকা কাৰ্বন ডাই অক্সাইড এটা ইয়াত একচুয়ালি কি হয় গম পানে কপাৰে কাৰ্বন ডাই অক্সাইড লগত ৰিঅ্যাকশন কৰিব হা ৰিঅ্যাকশন কৰি পেলাই কি কৰিব শুকান নহয় দেই এটো অকমান খেমেকা মানে ওয়েট অকমান ওয়েট এটা ই কি কৰিব কপাৰ কাৰ্বনেট ফৰ্ম কৰিব মেইন কথাটো হল কপাৰ কাৰ্বনেট আৰু কপাৰ কাৰ্বনেটৰ কালাৰটো কেনেকুৱা গ্ৰীন কালাৰ হেতু কাৰণে আমি যদি কপাৰৰ এনেকুৱা কিবা তোমাৰ ভেসেল থাকে বা কিবা তেনেকুৱা বস্তু থাকে তাৰপৰত বহুত দিন তুমি ৰাখি দিবা কপাৰ কাৰ্বন ডাই অক্সাইডৰ লগত খেমেকা কাৰ্বন ডাই অক্সাইডৰ লগত বা ময়েষ্ট কাৰ্বন ডাই অক্সাইডৰ ৰিঅ্যাকশন কৰিব কি ফৰ্ম কৰিব কপাৰ কাৰ্বনেট ফৰ্ম কৰে কপাৰ কাৰ্বনেটৰ কালাৰটো কি বুলি কলো যে কপাৰ কাৰ্বনেটৰ কালাৰটো হৈছে গ্ৰীন গতিকে ওপৰত কালাৰ বহি যাব গ্ৰীন তাৰ অৰিজিনাল যিখন ব্ৰাউন সাৰফেস ছিলে হেখিনি নাইকিয়া হৈ গৈছে বুজি পালা কথাটো গতিকে হেতু মানে কি এটা মানে নষ্ট হৈছে ধাতুটো নষ্ট হোৱাৰ এটা মানে ৰূপ ক্ষয়ভৱন হৈছে মানে ক'ব গলে corrosion হৈছে নেক্সট কথাটো হল the substance forming green coat on copper মই এইমাত্ৰ কৈছিলো কপাৰ কাৰ্বনেট গতিকে এটো অপচন কপাৰ কাৰ্বনেটৰ CuCO3 তাৰ পিছতে নেক্সট 34 টো which one of the following represents an amalgam হলে সোৱা amalgam মানে কি একচুয়ালি এটো ধাতুৰ সংকৰণৰ পৰা আহিছে যেটা 2 or more metal যেটা এড কৰিম হেতু আমি কি বুলি কওঁ 2 or more metal 2 তাতকে বেছি যদি আমি হেৰি কৰো তেতিয়ালে এটো সংকৰ ধাতু বুলি কয় হয় নে বা এটো এলয় বুলি কয় এলয় ঠিক আছে এটা এলয় তাৰ ভিতৰত যদি এলয় বনাও বা মেটাল মিক্স কৰা তাৰ ভিতৰত এটা যদি মাৰ্কিউৰি থাকে তেতিয়ালে নামটো এমালগাম বুলি কম তে ইয়াত এটো নাই ইয়াত আছে অপচন নম্বৰ কি হ'ব বি এটো কাৰেক্ট অপচন কি অপচন নম্বৰ বি ঠিক আছে এইখিনি আজিলৈকে ডিসকাশন কৰিলো 34 নম্বৰ কোৱেশ্চন লৈকে তোমালকে এইখিনি কৰি লবা লিখি লবা ধুনিয়াকে থ্যাংক ইউ দেই